চন্দ্ৰ মাছে জগত বিধিমা মাকাম সূৰ্যৰ যি উজ্জ্বলতাই সমস্ত জগতৰ অন্ধকাৰ বিনাশ কৰে সেইটো মোৰেই উজ্জ্বলতা চন্দ্ৰ আৰু অগ্নিৰ যি উজ্জ্বলতা সেইটো মোৰ নিজৰেই বুলি জানিবা সূৰ্যৰ উজ্জ্বলতা চন্দ্ৰৰ উজ্জ্বলতা আৰু বিদ্যুৎ শক্তিৰ বা অগ্নিৰ উজ্জ্বলতাও মূলতঃ পৰম পুৰুষ পৰমেশ্বৰৰ পৰাই আহিছে এনেধৰণৰ ধাৰণা কৰিবলৈ হ'লে কৃষ্ণ ভাৱনাৰ আৰম্ভণি হয় আৰু সিমানখিনি হ'লেই এই জৰজগতত থকা বদ্ধ জীৱৰ বাবে ভালেখিনি অগ্ৰগতি হয় জীৱসমূহ মূলতঃ পৰমেশ্বৰৰ অংশ আৰু এই কথাৰে ভগৱানে এই ইংগিত দিছে যে জীৱসমূহ দুনাই কেনেদৰে ভগৱানৰ ওচৰলৈ অৰ্থাৎ নিজৰ ঘৰলৈ উভতি যাব পাৰে এই শ্লোকটোৰ পৰা আমি বুজিব পাৰো যে সূৰ্যই সমগ্ৰ সৌৰ জগতখনকে পোহৰাই থাকে সৃষ্টিত বহুতো বিশ্ব আৰু বহুতো সৌৰজগত আছে আৰু বিভিন্ন সূৰ্য চন্দ্ৰ আৰু গ্ৰহো আছে কিন্তু প্ৰত্যেক সৌৰজগতত এটাহে সূৰ্য থাকে ভগৱত গীতাৰম্বৰ একমেশ্বৰৰ আধ্যাত্মিক আকাশৰ আধ্যাত্মিক ৰশ্মিয়ে সূৰ্যৰ উজ্জ্বলতা হৈ প্ৰকাশ পায় সূৰ্যৰ উদয়ৰ লগে লগে মানুহবিলাক সক্ৰিয় হৈ উঠে তেওঁলোকে আহাৰ ৰান্ধিবৰ বাবে জুই ধৰে কাৰখানা চলাবৰ বাবে জুই ব্যৱহাৰ কৰে বা এনেধৰণৰ কামবিলাক কৰে জুইৰ সহায়েৰে অসংখ্য সেইবাবে সূৰ্যোদয় অগ্নি আৰু চন্দ্ৰৰ আলোকসমূহ জীৱসমূহৰ বাবে ইমান আনন্দদায়ক এইবিলাকৰ সহায়ৰ অবিহনে কোনো জীৱই জীয়াই থাকিব নোৱাৰে গতিকে কোনোবাই যদি বুজিব পাৰে যে সূৰ্য চন্দ্ৰ আৰু অগ্নিৰ পোহৰ আৰু উজ্জ্বলতা কৃষ্ণৰ পৰাই নিৰ্গত তেনেহলে তেওঁ কৃষ্ণ ভাৱনা আৰম্ভ হব চন্দ্ৰৰ পোহৰৰ দ্বাৰা সকলো শস্যই পুষ্টি লাভ কৰে চন্দ্ৰৰ পোহৰ ইমানেই শুকদায়ক যে মানুহে সহজেই এই কথা বুজি উঠিব পাৰে যে তেওঁলোকে যে জীয়াই আছে সেইটো পৰম গুৰু পৰমেশ্বৰ কৃষ্ণৰ কৃপাতেই সম্ভৱ আত্ম জ্ঞান সম্পন্ন যত্নশীল যোগীসকলে এই তত্ব জ্ঞান উপলব্ধি কৰিব পাৰে কিন্তু আত্মত্ব জ্ঞানহীন অপৰিণত মন মানুহসকলে যত্ন কৰিও এই তত্ত্ব উপলব্ধি কৰিব নোৱাৰে প্ৰৱেশ কৰি মই মোৰ শক্তিৰে এইবিলাকক নিজস্ব কক্ষপথত বিচৰণ কৰাও আৰু ৰসেৰে পৰিপূৰ্ণ হৈ চন্দ্ৰ হৈ সকলো শস্যৰে পৰিপুষ্টি সাধন কৰো আহম বৈষ্ণ প্ৰাণী নাম দেহ মিতা প্ৰাণপাণ ক্ষমায়ুক্তিম সকলো প্ৰাণীৰ দেহত থকা উত্তৰাগ্নি ময়ে আৰু ময়ে বাহিৰলৈ ওলাই যোৱা প্ৰাণ বায়ু আৰু ভিতৰলৈ সুমাই অহা অপাণ বায়ুৰ লগত সংযুক্ত হৈ প্ৰাণীয়ে গ্ৰহণ কৰা চাৰিওবিধ আহাৰ জিন্ চাৰি নম্বৰ অধ্যায়ত স্বয়ং যোগেশ্বৰ শ্ৰীকৃষ্ণই সংযম অগ্নি অগ্নি প্ৰাণ অপান অগ্নি অগ্নি ইত্যাদি তেৰ চৈধ্যবিধ অগ্নিবিধৰ কথা উল্লেখ কৰিছিল যত সকলোৰে পৰিণাম আছিল জ্ঞান জ্ঞানী অগ্নি শ্ৰীকৃষ্ণই কয় এনে অগ্নি স্বৰূপ হৈ প্ৰাণ আৰু অপানৰ দ্বাৰা হৈ আছে তাৰ চাৰিটা বিধিৰে অৰ্থাৎ যায় শ্বাস প্ৰশ্বাসৰ দ্বাৰা হৈ আছে তাৰ চাৰিটা বিধি হল ব্যৰি মধ্যমা পশন্তি আৰু পৰা এই চাৰিবিধৰ দ্বাৰা সজা অন্নক মই পাচন কৰো যোগেশ্বৰে আহাৰৰ সংজ্ঞা দিছে বাস্তৱিক অন্ন পৰমাত্মাহে ব্যাসৰি মধ্যমা পশ্চত্যাৰ পৰা চাৰিবিধৰ পৰা ওলাই আহিহে সেই অন্ন পৰিপক্ক হয় ইয়াকে বহুতো মহাপুৰুষে নাম ৰূপ লৈছে প্ৰথমে নামৰ জপ হয় ক্ৰমশভ হৃদয় দেশৰ ইষ্টৰ স্বৰূপ প্ৰকট হব ধৰে তাৰ পাছত তেওঁৰ লীলা বোধ হব ধৰে যে ঈশ্বৰ কেনেকৈ অনুপৰমাণু হৈ সৰ্বত্ৰ ব্যাপ্ত হৈ আছে কিদৰে তেওঁ সৰ্বত্ৰ কাৰ্য কৰি আছে এইদৰে হৃদয় দেশত ক্ৰিয়াকলাপৰ দৰ্শনে লীলা বাহিৰৰ ৰামলীলা বা ৰাসলীলা নহয় সেই ঈশ্বৰীয় লীলাৰ প্ৰত্যক্ষ অনুভূতিলৈ যেতিয়া মূল লীলাধাৰীৰ লীলাৰ স্পৰ্শ পায় তেতিয়াহে ধামৰ স্থিতি আহি পৰে তাক জানি সাধক তাতে প্ৰতিষ্ঠিত হৈ যায় তাতে প্ৰতিষ্ঠিত হোৱা আৰু পৰা বাণীৰ পৰিপক্কতা অৱস্থাত পৰব্ৰহ্মৰ স্পৰ্শ কৰি তাতে স্থিত হৈ থাকে দুয়োটা লগে লগেই হয় এইদৰে প্ৰাণ আৰু অপান অৰ্থাৎ শ্বাস আৰু প্ৰশ্বাসেৰে যুক্ত হৈ চাৰি বিধিৰে অৰ্থাৎ ব্যাক্ষী মধ্যমা পশন্তি আৰু ক্ৰমশ উত্থান হৈ পৰাৰ শেষ কালত তেওঁ অৰ্থাৎ অন্ন ব্ৰহ্ম পৰিপক্ক হৈ যায় প্ৰাপ্তিও হয় পাচনো হৈ যায় আৰু পাত্ৰও পৰিপক্ক হৈ যায় সৰ্বস্ব স্ব আহম হৃদ মাত্ৰহানি বিষ্ট মাত্ৰ স্মৃতি জ্ঞানম অপহৰণ স্ব বেদেশ সৰ্বৈ অহম এ বেদ্য বেদেশ চৰ্্বৈম বেদ্য বেদান্ত কৃদ বেদ বৃদ্ধম মই সকলোৰে হৃদয়ত অৱস্থিত মোৰ পৰাই সকলোৰে স্মৃতি জ্ঞান আৰু বিস্মৃতিৰ উদ্ভৱ হয় সকলো বেদৰ দ্বাৰা জানিবলগীয়া বিষয় মই আৰু বেদান্ত শাস্ত্ৰৰ সংকলন কৰোতাও মই নিশ্চিতভাৱে ময়েই বেদসমূহ জানো পৰমেশ্বৰ ইমানেই পৰিপূৰ্ণ যে বদ্ধজীৱৰ উদ্ধাৰৰ বাবে তেওঁ আহাৰৰ যোগান ধৰিছে আহাৰ জিন নিয়াইছে জীৱৰ সকলো কৰ্মৰ সাক্ষী হৈছে বেদৰ জ্ঞান দিছে আৰু পৰম পুৰুষ পৰমেশ্বৰ শ্ৰী শ্ৰীকৃষ্ণ ৰূপে ভগৱত গীতাৰ জ্ঞানো দিছে বদ্ধজীৱৰ বাবে তেওঁৱেই পূজনীয় এইদৰেই ভগৱান হল সৰ্বমংগলময় ভগৱানেই হল পৰম কৰোণাময়ন্তঃপ্ৰবিষ্টা জনা নাম জীৱই এই দেহা এৰাৰ লগে লগে সকলো পাহৰি যায় কিন্তু পৰমেশ্বৰৰ নিৰ্দেশ ক্ৰমে আকৌ কাম কৰিবলৈ আৰম্ভ কৰে জীৱই নিজে পাহৰি যায় যদিও আগৰ জন্মত আধৰুৱা কৰি এৰা কাম যিখিনিত এৰিছিল তাৰ পৰাই আৰম্ভ কৰিবৰ বাবে ভগৱানে বৃদ্ধি দিয়ে ভগৱানেই বুদ্ধি দিয়ে সকলো প্ৰাণীৰ হৃদয়ত অন্তৰ্জামী ৰূপে স্থিত হওঁ মই মোৰ দ্বাৰাই স্বৰূপৰ স্মৃতিত অৰ্থাৎ সুৰত যাৰ তত্ব পৰমাত্মা বিস্মিত হৈ আছে অৰ্থাৎ পাহৰি আছে তাৰ স্মৰণ হোৱা হয় প্ৰাপ্তিকালৰ চিত্ৰণ স্মৃতিৰ লগতে জ্ঞান অৰ্থাৎ সাক্ষাৎকাৰ হয় বাধাসমূহৰ সমন হয় সকলো বেদৰ দ্বাৰা ময়েই জনাৰ যোগ্য বেদান্তৰ কৰ্তা বেদেশ্য আন্তঃ্য বেদান্ত অৰ্থাৎ বেলেগে আছিল কাৰণে জনা গল যেতিয়া জনাৰ পাছত সেই স্বৰূপতে প্ৰতিষ্ঠিত হৈ গল তেতিয়া আৰু কাক জানিব বাকী থাকিল বেদৰ অন্তিম স্থিতিৰ কৰ্তা ময়ে আৰু বেদবিদো অৰ্থাৎ বেদৰ জ্ঞাতাও ময়েই অধ্যায়ৰ আৰম্ভণিতে তেখেতে কৈছিল যে সংসাৰ এটা বৃক্ষ ওপৰত পৰমাত্মা মূল আৰু তলত প্ৰকৃতিলৈকে শাখা যিজনে এই মূলৰ দ্বাৰা প্ৰকৃতিৰ বিভাজন জানে মূলকো জানে তেওঁৱেই বেদবিদ পুৰুষলৈকে ক্ষা দুই ধৰণৰ প্ৰাণী আছে এবিধ ক্ষয়শীল ক্ষয় ৰহিত জৰজগত প্ৰত্যেক প্ৰাণীয়ে ক্ষয়শীল আৰু আধ্যাত্মিক জগতত প্ৰত্যেক জীৱকে ক্ষয় ৰহিত বোলা হয় জৰজগতত জীৱসত্বাৰ স্বিক পৰিৱৰ্তন ঘটে জন্ম বৃদ্ধি স্থিতি বংশ বৃদ্ধি ক্ষয় আৰু লয় এইকেইটাই হৈছে ভৌতিক দেহাটোৰ পৰিৱৰ্তন কিন্তু আধ্যাত্মিক জগতত দেহাটোৰ পৰিৱৰ্তন নহয় তাত জৰা নাই জন্ম নাই আৰু মৃত্যু নাই উদাহৰিতা লোক ত্ৰয় আবিশা বীৰভাৰ্তি অব্যয় ঈশ্বৰ উক্ত দুই ধৰণৰ জীৱৰ উপৰিও এজন শ্ৰেষ্ঠ জীৱ আছে তেওঁকেই পৰমাত্মা বোলা হয় তেওঁই অক্ষৰ ঈশ্বৰ আৰু তেওঁই তিনি লোকতে প্ৰৱেশ কৰি তিনিও লোককে পালন কৰি আহিছে ইস্মাত অতীতা আহম অত পিছা উত্তমাহা অতঃ অশ্মী লোকে বেদেশ প্ৰথিতা পুৰুষোত্তমাহা যিহেতু মই ক্ষৰ আৰু অক্ষৰ দুয়োটাৰে অতীত আৰু ময়েই উত্তম সেইবাবে জগতত আৰু বেদতো মই পুৰুষোত্তম ৰূপে প্ৰসিদ্ধ পুৰুষোত্তম্বজতি মাম সর্ব ভাৱেন ভাৰত যিজনে এইদৰে মনত কোনো সংশয় নৰখাকৈ মোক পৰম পুৰুষ পৰমেশ্বৰ বুলি জানে তেওঁ সৰ্বজ্ঞানী সেইবাবে সেই ভাৰত তেওঁ সৰ্বতোভাৱে পৰম ভক্তিৰে মোৰ ভজনা কৰে ভজতি পথটো বৰ তাৎপৰ্যপূৰ্ণ বহুতো ঠাইত পৰমেশ্বৰৰ প্ৰতি সেৱা ভক্তিৰ ক্ষেত্ৰত এই পথটো ব্যৱহাৰ কৰা হৈছে এজন ব্যক্তিয়ে যদি পৰিপূৰ্ণ কৃষ্ণ ভাৱনাৰ সৈতে ভক্তিৰে অনুষ্ঠিত ভগৱানৰ সেৱাৰ কামত আত্মনিয়োগ কৰে তেনেহলে বুজিব লাগিব যে তেওঁ বেদৰ সকলো অৰ্থ জানিব পাৰিছে বৈষ্ণৱ পৰম্পৰা অনুসৰি এই বুলি কোৱা হয় যে কোনো ব্যক্তিয়ে যদি ভক্তিৰে কৃষ্ণৰ প্ৰতি কৰা সেৱাৰ কামত আত্মনিয়োগ কৰে তেনেহলে পৰম সত্যত্বক জানিবৰ বাবে তেওঁ আৰু আন কোনো আধ্যাত্মিক প্ৰক্ৰিয়াৰ সহায় লোৱাৰ প্ৰয়োজন নাই যিহেতু তেওঁ ভগৱানৰ সেৱা ভক্তিৰ কামত ব্ৰতী হৈছে গতিকে তেওঁ ইতিমধ্যেই সেই স্তৰত উপনীত হৈছে তেওঁৰ তত্বজ্ঞান লাভৰ বাবে প্ৰয়োজনীয় সকলো প্ৰাৰম্ভিক প্ৰক্ৰিয়াৰ ওৰ পৰিছে ইতি গুজ্যতম শাস্ত্ৰ উত্তম মায়াঘা বুদ্ধি মানত সেই নিষ্পাপ বৈদিক শাস্ত্ৰৰ আটাইতকৈ গুঢ় তত্ত্ব এইটোৱেই আৰু তাকে মই তোমাৰ আগত ব্যক্ত কৰিলো হে অৰ্জুন যিজনে এই তত্ব বুজিব পাৰিব তেওঁই জ্ঞানী হব আৰু নিজৰ প্ৰচেষ্টাত তেওঁ সফল হব কবলৈ গলে ভগৱানৰ দিব্য সেৱাত সকলো ব্যক্তিয়ে গুণ তিনিটাৰ কলোক স্পৰ্শৰ পৰা নিষ্কৃতি পাব পাৰে ভক্তিমাৰ্গ আধ্যাত্মিক জ্ঞান লাভ কৰাৰ বাবে এটা অন্যতম প্ৰক্ৰিয়া যদি ভক্তি আছে তাতেই জ্বৰ কলোক সদায় সহ অৱস্থান কৰিব নোৱাৰে ভগৱানৰ প্ৰতি ভক্তি আৰু ভগৱান নিজে এই দুয়োটাই হয় ভগৱানক বোলা হয় সূৰ্য আৰু অজ্ঞানক বোলা হয় অন্ধকাৰ যত সূৰ্য আছে তাত অন্ধকাৰ থাকিবই নোৱাৰে গতিকে যেতিয়াই সদগুৰুৰ তত্বাৱধানত ভক্তি বিকশিত হৈ উঠে তেতিয়াই অজ্ঞানতাৰ প্ৰশ্নৰ কৃষ্ণৰ এই বাণী স্বয়ং এখন পূৰ্ণ শাস্ত্ৰ শ্ৰীকৃষ্ণৰ এই ৰহস্য অত্যন্ত গোপুত আছিল তেওঁ মাত্ৰ অনুৰাগী সকলকহে কৈছিল এইটো মাত্ৰ অধিকাৰ প্ৰাপ্তজনৰ বাবে আছিল সকলোৰে বাবে নাছিল কিন্তু যেতিয়া এই ৰহস্য লিখিত আশাৰে শাস্ত্ৰ ৰূপত প্ৰকাশ হল তেতিয়া সকলোৰে সন্মুখত কিতাপ আকাৰে হল সেইকাৰণে শ্ৰীকৃষ্ণই সকলোৰে বাবে কৈছে বুলি কলেও বস্তুত অধিকাৰ প্ৰাপ্তজনৰ বাবেহে কৈছে শ্ৰীকৃষ্ণৰ এই স্বৰূপ সকলোৰে বাবে নাছিলেও কোনোবাই তেওঁক ৰজা কোনোবাই দূত আৰু কোনোবাই যাদৱ বুলি কৈছিল কিন্তু অধিকাৰ প্ৰাপ্ত অৰ্জুনক তেওঁ বেলেগহে নেভাবিলে অৰ্জুনে জানিলে যে তেওঁ পৰম সত্য পুৰুষোত্তম হয় বেলেগ বুলি ভবা হলে তেওঁৰ কল্যাণ নহলে বৃক্ষ আহত বৃক্ষ এটা উদাহৰণহে ওপৰৰ ফালে ইয়াৰ মূল পৰমাত্মা আৰু তলৰ ফালে শাখা প্ৰশাখাৰূপী প্ৰকৃতি যিজনে এই বৃক্ষক মূলেৰে সৈতে বিদিত কৰি লয় তেওঁৱেই বেদৰ জ্ঞাতা এই সংসাৰ বৃক্ষৰ শাখাবোৰ তলে ওপৰে সৰ্বত্ৰ ব্যাপি আছে পৌৰাণিক আখ্যাত মতে এবাৰ কমলত বহা ব্ৰহ্মাই ভাবিলেগমস্থ অনবৰতে গৈয়ে থাকিল গৈয়ে থাকিল কিন্তু তেওঁ নিজৰ উদ্গমস্থল দেখা নাপালে তেতিয়া হতাশ হৈ তেওঁ সেই কমলৰ আসনতে বহি ললে আৰু চিত্ৰক নিয়ন্ত্ৰণ কৰিবলৈ ধৰিলে আৰু

ব্ৰহ্মবিদ্যাত সংযুক্ত বুদ্ধিয়েই ব্ৰহ্মা কমল পানীত থাকিও নিৰ্মল আৰু নিৰ্দেশ হৈ থাকে বুদ্ধি যেতিয়া ইফালে সিফালে ফুৰে তেতিয়ালৈকে পোৱা নাযায় আৰু যেতিয়া সেই বুদ্ধি নিৰ্মলতাৰ আসনত স্থিত হয় মনেৰে সৈতে ইন্দ্ৰিয়বিলাকক একভূত কৰি হৃদয় দেশত নিৰোধ কৰি লয় সেই নিৰোধৰো বিলয় কালত নিজৰ হৃদয়তেই পৰমাত্মা প্ৰাপ্ত কৰে ইয়াতো যোগেশ্বৰ শ্ৰীকৃষ্ণৰ অনুসৰি সংসাৰ এজোপা বৃক্ষ যাৰ মূল সৰ্বত্ৰ আৰু শাখাবিলাকো সৰ্বত্ৰতে আছে কৰ্ম অনুসৰি মাত্ৰ মনুষ্য বন্ধন তৈয়াৰ হয় অন্য জনীবোৰ এইবোৰ কৰ্ম অনুসৰিয়েই ভোগ কৰিব লাগিব সেয়েহে দৃঢ় বৈৰাগ্য ৰূপী অশাস্ত্ৰৰ দ্বাৰা এই সংসাৰ ৰূপী আহত বৃক্ষক তুমি কাটা আৰু সেই পৰম পদক বিচৰা জলৈ যোৱা মহিসকলৰ পুনৰ জন্ম হোৱা নাই বা নহয় কিদৰে জানিব পৰা যাব যে সংসাৰ শ্ৰীকৃষ্ণই কয় যে যিজনে মান আৰু মহৰ পৰা হৈছে যিজনে সংগ দুখক জিকিছে যাৰ কামনাবিলাক নিবৃত্ত হৈ গৈছে আৰু যি দণ্ডৰ পৰা মুক্ত হৈছে সেই পুৰুষে সেই পৰম তত্বক প্ৰাপ্ত কৰিছে সেই পৰম পদ সূৰ্য চন্দ্ৰ আৰু অগ্নিয়ে প্ৰকাশিত নকৰে সি স্বয়ং প্ৰকাশ হয় যত যোৱাবিলাক ঘূৰি অহা নাই পৰম ধাম যাক প্ৰাপ্ত কৰাৰ অধিকাৰ সকলোৰে আছে জীৱাত্মা মোৰেই শৰীৰ ত্যাগ কৰিবৰ সময়ত জীৱাত্মাই মন আৰু পঞ্চ জ্ঞানেন্দ্ৰীয় কাৰ্যকলাপক লৈ নতুন শৰীৰ ধাৰণ কৰে সংস্কাৰ সাত্বিক থাকিলে সাত্বিক স্তৰলৈ যায় ৰাজসী থাকিলে মধ্যম স্থানলৈ যায় আৰু তামুখী থাকিলে জঘন্য জুনীলৈকে যায় তথা ইন্দ্ৰিয়ৰ অধিষ্ঠা মনৰ মাধ্যমেৰে বিষয়সমূহ দেখে আৰু ভোগ কৰে এইটো দেখা নাপায় দেখাৰ কিবা এটা মনত ৰখাৰ নাম জ্ঞান নহয় যোগীজনে হৃদয়ত চিত্ৰক একত্ৰিত কৰি যত্ন কৰিহে তাক দেখা পায় সেয়েহে জ্ঞান সাধনাৰ দ্বাৰা হয় অৱশ্যে অধ্যয়নৰ তাৰ প্ৰতি আকৰ্ষণ উৎপন্ন হয় সংশয়যুক্ত কৰিলেও তাক দেখা নাপায় এই অৱস্থাত স্বাভাৱিক তাৰ ওপৰত প্ৰকাশ পেলাই যোগেশ্বৰ শ্ৰীকৃষ্ণই কয় যে সূৰ্য আৰু চন্দ্ৰত ময়েই প্ৰকাশ অগ্নিত ময়েই তেজ ময়েই প্ৰচণ্ড অগ্নিৰূপে চাৰিটা বিধিৰে পৰিপক্ক হোৱা অন্নক পাচন কৰাও পৰাক অৰ্থাৎ সদগুৰু যেতিয়ালৈকে সাৰথী নহয় তেতিয়ালৈকে এইটো উপলব্ধি নহয় এই ক্ষেত্ৰত জোৰ দি যোগেশ্বৰ শ্ৰীকৃষ্ণই পুনৰ কৈছে যে সম্পূৰ্ণ প্ৰাণীসমূহৰ অন্তৰত থাকি মই স্মৃতি কৰাও যি স্বৰূপ বিস্মিত হৈ আছিল পাহৰি আছিল তাৰ স্মৰণ কৰাও স্মৃতিৰ লগতে পাব পৰা জ্ঞানো মইয়েই তাত আহিব পৰা বাধাৰ ব্যৱস্থাও মোৰ দ্বাৰাই হয় ময়েই জানিবৰ যোগ্য আৰু বিদিত হোৱাৰ পাছত তত্ত্ব জনাওতা অন্তঃকৰ্তাও ময়েই কোনে কাক জানিব মই বেদবিদ অধ্যায়ৰ আৰম্ভণিতে কৈছো যিজনে সংসাৰ বৃক্ষৰ মূলে সৈতে জানে তেওঁৱেই বেদবিদ কিন্তু তাক কটা জনেহে জানে ইয়াত কৈছে ময়ো বেদবিদ এই অধ্যায়ত আত্মাৰ তিনিটা স্থিতিৰ চিত্ৰণ ক্ষৰ অক্ষৰ আৰু তাতোতকৈ উৎ অতি উত্তম পুৰুষৰ ৰূপ স্পষ্ট কৰা হয় ইয়াতে পুৰুষোত্তম যুগৰ সমাপ্তি ঘটিল